Let's study with Honobom channel to let Malok Sakotom. Ami Sotor Mitomic, Dikio Borhor, Swadesh Adhyayan, Patoputi, Jorhat Harbojonik Sabha, E. Bishoyto Aji Alochona Korim, Gotike E. Bishoyto, Tomalokor Hosto Adhyay, Osomor Rajonoitik Bikash, E. Lessonto Antorgoto, Ahami, Video to Arambho Koru. স্বাধীনতাৰ পূৰ্বত অসমখন যেতিয়া ব্ৰিটিছসকলে শাসন কৰিছিল সেই কালছোৱাত অসমত কেইবাটাও গুৰুত্বপূৰ্ণ ৰাজনৈতিক আৰু সামাজিক সংগঠনৰ জন্ম হৈছিল আৰু তেনে এটা গুৰুত্বপূৰ্ণ ৰাজনৈতিক আৰু সামাজিক সংগঠন আছিল যোৰহাট সার্বজনীন সভা গতিকে এই যোৰহাট সার্বজনীন সভা গঠিত হৈছিল 1884 সনত গতিকে এই 1884 সনত অর্থাৎ 19 শতিকাৰ দ্বিতীয়ার্ধত যে অসমত জিবৰ ৰাজনৈতিক সামাজিক সাংস্কৃতিক সংগঠন গঠিত হৈছিল তাৰ ভিতৰত এটা অন্যতম আছিল যোৰহাট সার্বজনীন সভা আৰু এই যোৰহাট সার্বজনীন সভা গঠিত হৈছিল 1884 সনত যোৰহাটত গতিকে এই সভাৰ প্ৰথম সভাপতি আছিল ৰাজা নৰনাৰায়ণ সিং আৰু সম্পাদক আছিল জগন্নাথ বৰুৱা এজন গুৰুত্বপূৰ্ণ মধ্যবিত্ত লোক আছিল জগন্নাথ বৰুৱা আৰু শিক্ষিত ব্যক্তি আছিল গতিকে এই যোৰহাট জগন্নাথ বৰুৱাৰ বিশেষ তৎপৰতাতেই কি গঠন হৈছিল যোৰহাট সার্বজনীন সভা যোৰহাটত 1884 চনত গঠিত হৈছিল এতিয়া আমি চাওঁ আহা যোৰহাট সার্বজনীন সভাৰ কেইটামান গুৰুত্বপূৰ্ণ উদ্দেশ্য যোৰহাট সার্বজনীন সভাৰ কেইটামান গুৰুত্বপূৰ্ণ উদ্দেশ্য আছিল কি মুখ্য উদ্দেশ্য কেইটামান আছিল মানুহৰ ইচ্ছা আকাংক্ষাবোৰক চৰকাৰৰ ওচৰত কি কৰা প্ৰতিনিধিত্ব কৰা ধৰা চৰকাৰ সাধাৰণ মানুহৰ সাধাৰণ অসমীয়া মানুহৰ যিবোৰ ইচ্ছা আছিল বা আকাংক্ষা আছিল বা যিবোৰ দাবী আছিল সেই দাবীসমূহ কি কৰা চৰকাৰৰ ওচৰত প্ৰতিনিধিত্ব কৰা বা চৰকাৰক জনোৱা গতিকে এই চৰকাৰক আবেদন নিবেদনৰ জৰিয়তে জনোৱাটো তেওঁলোকৰ এটা কি আছিল মুখ্য উদ্দেশ্য আছিল ইয়াৰ পিছত তেওঁলোকৰ অন্য এটা আছিল যে চৰকাৰী যিবোৰ নীতি আছিল সেই নীতিসমূহ জনসাধাৰণৰ মাজত সাধাৰণ মানুহৰ মাজত কি কৰা ব্যাখ্যা কৰা যাতে চৰকাৰী যিবোৰ নীতি ব্ৰিটিছ চৰকাৰে গ্ৰহণ কৰা বিভিন্ন নীতিবিলাক জনসাধাৰণৰ মাজত তেওঁলোকে কি কৈছিল আলোচনা কৰিছিল সভা সমিতি আকাৰে অন্যহাতে জনসাধাৰণৰ সামাজিক অৱস্থাৰ উন্নতি সাধন কৰা তেওঁলোকৰ আৰু এটা মুখ্য উদ্দেশ্য আছিল যোৰহাট সার্বজনীন সভাৰ যে জনসাধাৰণৰ যি সামাজিক অৱস্থা সেই সামাজিক অৱস্থাৰ যাতে উন্নতি সাধন কৰিব পৰা যায় সামাজিক অৱস্থা বুলি ক'লে শিক্ষা দীক্ষাৰ পৰা আৰম্ভ কৰি সামাজিক যিবোৰ সংস্কাৰ সেই সামাজিক সংস্কাৰলৈকে তেওঁলোকে কি কৰিছিল কাৰ্য বিভিন্ন কাৰ্য হাতত লৈছিল ইয়াৰ পিছত আমি চাওঁ আহা এই যোৰহাট সার্বজনীন সভাৰ মুখ্য দাবীসমূহ গতিকে যোৰহাট সার্বজনীন সভাই বিভিন্ন ধৰণৰ কাৰ্যাৱলী বা দাবী তেওঁলোকে হাতত লৈছিল গতিকে এই কাৰ্যাৱলীসমূহ যদি আমি চাওঁ তেতিয়া আমি দেখা পাম যে যোৰহাট সার্বজনীন সভাৰ 1905 চনত যি বংগ বিভাজন হৈছিল বংগ বিভাজনৰ অনুসৰি কি হৈছিল যে বংগদেশৰ এচুৱা অসমৰ লগত লগ লগাই দি পূৰ্ববংগ আৰু অসম নামেৰে এখন নতুন ৰাজ্যৰ সৃষ্টি কৰা হৈছিল গতিকে এই 1905 চনত যি বংগ বিভাজন কৰা হৈছিল বা বংগ ভংগ কৰা হৈছিল সেই বংগ বিভাজনৰ যোৰহাট সার্বজনীন সভাই কি কৈছিল তীব্ৰ বিৰোধিতা কৰিছিল ইয়াৰ জৰিয়তে তেওঁলোকে মত পোষণ কৰিছিল যে থলুৱা অসমীয়া লোকসকলৰ স্বাৰ্থ সুৰক্ষাৰ ক্ষেত্ৰত এই বংগ বিভাজন কি হ'ব বাধা হিচাপে পৰিগণিত হ'ব আৰু সেয়েহে তেওঁলোকে যিসকল অসমীয়া যিসকল লোক অসমত স্থায়ীভাৱে আগৰ পৰাই বাস কৰিছিল সেই লোকসকলৰ স্বাৰ্থ সুৰক্ষাৰ বাবে তেওঁলোকে কি কৰিছিল চৰকাৰৰ ওচৰত আৰ্জি দিছিল ইয়াৰ উপৰিও ব্ৰিটিছ চৰকাৰে অসমত যিবোৰ ৰাজনীতি বা ভূমি নীতি প্ৰৱৰ্তন কৰিছিল সেই ৰাজহ আৰু ভূমি নীতিৰো তেওঁলোকে কি কৰিছিল বিৰোধিতা কৰিছিল যেনে ধৰা তোমালোকে কি ব্ৰিটিছ চৰকাৰে অসমত ভূমি ৰাজহ যেতিয়া প্ৰৱৰ্তন কৰিছিল তেতিয়া হয়তো মুদ্ৰা হিচাপত ভূমি ৰাজহ প্ৰৱৰ্তন কৰিছিল আৰু কেতিয়াবা ৰাজহ প্ৰায় দুগুণলৈ বা 70-80% বৃদ্ধি কৰি দিছিল যাৰ ফলস্বৰূপে কৃষকসকলৰ কি কৰিছিল কৃষকসকল অসুবিধাত পৰি ভালেমান ঠাইত বিদ্ৰোহ কৰিছিল আমি ইয়াৰ আগৰ ভিডিঅ'টোত আমি পাইছিলোঁ যে ফুলগুৰি পথৰুঘাট ৰঙিয়া লাচিমা ইত্যাদি ঠাইত কি হৈছিল ভূমি ৰাজহৰ বিৰুদ্ধে যথেষ্ট বিদ্ৰোহ কৃষক বিদ্ৰোহ হৈছিল
যোৰহাট সাৰ্বজনীন সভাই এনেধৰণৰ কৃষক বিদ্ৰোহবিলাকলৈ কি কৰিছিল মুক্তভাৱে সমৰ্থন আগবঢ়াইছিল। গতিকে এই ব্ৰিটিছ চৰকাৰে অসমত যি ভূমি নীতি প্ৰৱৰ্তন কৰিছিল আৰু বা ৰাজনীতি প্ৰৱৰ্তন কৰিছিল সেই ৰাজনীতিৰ যোৰহাট সাৰ্বজনীন সভাই কি কৰিছিল বিৰোধিতা কৰিছিল আৰু ব্ৰিটিছৰ বিৰুদ্ধে এই ভূমি ৰাজনীতিৰ বিৰুদ্ধে কৃষকে যিবোৰ বিদ্ৰোহ কৰিছিল সেই বিদ্ৰোহলৈ তেওঁলোকে সমৰ্থন জনাইছিল। ইয়াৰ উপৰিও শিক্ষানীতিৰ সংস্কাৰ সাধনৰ ওপৰত তেওঁলোকে গুৰুত্ব দিছিল আৰু ব্ৰিটিছ চৰকাৰৰ ওচৰত সেই অনুসৰি দাবী জনাইছিল যাতে শিক্ষানীতি সংস্কাৰ সাধন কৰি সাধাৰণ লোকেও শিক্ষা গ্ৰহণ কৰিব পাৰে। অন্যহাতে পৰ্যাপ্ত নিয়োগৰ সুবিধা সৃষ্টি যাতে ব্ৰিটিছ প্ৰশাসনৰ অধীনত বিভিন্ন পদবী অসমীয়া লোকৰ কাৰণে থলুৱা অসমীয়া লোকৰ কাৰণে কি হয় সংৰক্ষণ হয় বা সৃষ্টি হয় পদবী। গতিকে সেই এনেবোৰ দাবী তেওঁলোকে ব্ৰিটিছ চৰকাৰৰ ওচৰত জনাইছিল। গতিকে ইয়াৰ পিছত আমি চাম যে এনেধৰণে দেখিলোঁ যে বিভিন্ন কাৰ্যাৱলী আৰু দাবী উত্থাপন কৰিছিল যোৰহাট সাৰ্বজনীন সভাই অসমীয়া লোকৰ থলুৱা অসমীয়া লোকৰ স্বাৰ্থ ৰক্ষাৰ ক্ষেত্ৰত আকৌ থলুৱা অসমীয়া লোকসকলৰ সামাজিক সাংস্কৃতিক অৰ্থনৈতিক উন্নয়নৰ বাবে তেওঁলোকে বিভিন্ন ধৰণৰ কাৰ্যাৱলী বা দাবী আগবঢ়াইছিল। কিন্তু 1907 চনত যেতিয়া জগন্নাথ বৰুৱাৰ মৃত্যু হৈছিল তেতিয়াৰ তাৰ পিছৰ পৰা ক্ৰমে যোৰহাট সাৰ্বজনীন সভাৰ কাম কাজবোৰ বন্ধ হৈ সময়ত এই যোৰহাট সাৰ্বজনীন সভা লুপ্তপ্ৰায় হৈছিল। গতিকে 1884 চনত স্থাপিত হোৱা যোৰহাট সাৰ্বজনীন সভাৰ 1907 চনৰ আশে পাশে কি হৈছিল প্ৰায় বন্ধ হৈ যোৱাৰ দৰে হৈছিল কিয়নো এই যোৰহাট সাৰ্বজনীন সভাৰ প্ৰতিষ্ঠাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা লোৱা জগন্নাথ বৰুৱাৰ 1907 চনত মৃত্যু হৈছিল আৰু তেওঁ মৃত্যুৰ লগে লগে যোৰহাট সাৰ্বজনীন সভাৰ যিবোৰ কাৰ্য সেইবোৰ কমি আহিছিল আৰু লাহে লাহে এই কাম একেবাৰে যোৰহাট সাৰ্বজনীন সভাৰ কাম কাজবোৰ বন্ধ হৈ পৰিছিল। গতিকে ছাত্ৰ ছাত্ৰীসকল আজিলৈ ইমানেই। যদি তোমালোক ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছা তেন্তে ভিডিঅ'টো লাইক কমেণ্ট কৰিবা আৰু চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি দিবা। ধন্যবাদ।